Hi guys. So আজি আমি এটা নতুন chapter start কৰিবলৈ ওলাইছো sequence and series. So in this lecture আমি arithmetic and geometric progression এর বিষয়ে আলোচনা কৰিম. Okay. So আমাৰ first slide to হল arithmetic progression. Okay. মই ধৰি লৈছো যে আটাই এইবিলাক ক্লাস 10 ত ঠিকই আছে. Okay. So this is a quick revision of this arithmetic progression. So আমি এটা এপিক এনেকৈ আমি লিখিব পাৰোঁ জাষ্ট এনেকৈ ওকে য'ত এপিত কি হয় এটা সাধাৰণ অন্তৰ থাকে ডি ডেট ইজ কমন ডিফাৰেঞ্চ এণ্ড দেৰ ইজ আ ফাৰ্ষ্ট টাৰ্ম এ অ'কে তো আমাৰ এন টাৰ্ম পদটো উলিয়াবৰ কাৰণে আমি লিখিম এ এন এনেকৈ লিখিম অ'কে আৰু চাম উলিয়াবৰ কাৰণে আমি এই ফৰ্মুলাটো ইউজ কৰিম এই ফৰ্মুলাটোৰ পৰা আমি এই ফৰ্মুলাটো কেনেকৈ পাব পাৰি জাষ্ট মই কি কৰিলোঁ এল মানে হ'ল আমাৰ এ প্লাছ এন মাইনাছ 1 ইনটু ডি তো জাষ্ট ইয়াতে পুট কৰি দিলে আমি এই ফৰ্মুলাটো পাই যাম তো আমি সাম অফ এন টাৰ্মছ ইন এ পি আমি উলিয়াব পাৰোঁ এই ফৰ্মুলাটোৰে আৰু যদি আমাক ফাৰ্ষ্ট টাৰ্ম আৰু লাষ্ট টাৰ্ম দিয়া থাকে তেতিয়াও আমি সাম উলিয়াব পাৰিম ভেৰি ইজিলি অ'কে চ' নাও নেক্সট This is arithmetic mean. Mean কি হৈছে mean হৈছে average. আমাক যদি পাঁচটা বস্তু দিয়া থাকে তো পাঁচটা বস্তুৰ আমাক যদি এভাৰেজ উলিয়াব লাগে আমি কি কৰিম পাঁচটা বস্তুক আমি যোগ কৰিম প্লাছ কৰিম দেন ডিভাইডেড বাই 5 লাইক দ্যাট সো ইয়াতে এৰিথমেটিক মিনটো আমি এক্সট্ৰাকৈ কিহৰ কাৰণে পঢ়োঁ এৰিথমেটিক মিনটো আমাৰ পঢ়াৰ কাৰণ এটাই যে এৰিথমেটিক প্ৰগ্ৰেশ্যনত যদি এটা সিকুৱেন্স থাকে তো আমি সিহঁতৰ মেইন উলিয়াবৰ কাৰণে আমি আটাইকেইটা আমি কি কৰিম আমাৰ যিটো আমাৰ কনভেনশ্যনেল মেথড হয় সেইটো হৈছে আমাৰ আমি আটাইকেইটা যোগ কৰিম আৰু ডিভাইডেড বাই টোটেল নাম্বাৰ অফ টাৰ্মছ অ'কে চ' চিন্স দিছ সিকুৱেন্স ইজ এন এ পি চ' উই ডোণ্ট নিড টু এড আপ অল দ'জ ভেলিউজ এণ্ড ফল'ড বাই ডিভিজন লাইক ডেট চ' আমাৰ এৰিথমেটিক প্ৰগ্ৰেশ্যনত থকাৰ কাৰণে সেই সিকুৱেন্সটোৰ পৰা আমি তাৰ পৰা এটা আমি বেনিফিট ল'ম চ' মই এক্সাম্পল কৈ দিলোঁ যে উই হেভ টু ফাইণ্ড দ্য মিন অফ দিছ সিকুৱেন্স লেটছ চে 1ৰ পৰা 2 3 4 5 আপ টু লেটছ চে 99 চ' আমি কি কৰিব লাগে আমি ইহঁতৰ এভাৰেজ উলিয়াব লাগে সেইটো মিন উলিয়াব লাগে তো মিনটো আমি কি কৰিম আমি আটাইকেইটা আমি এড কৰিম যিটো আমাৰ ইউজুৱেল মেথড হয় অ'কে চ' এইখিনি আমি এড কৰিব লাগিব দেন ডিভাইডেড বাই 2 কৰিব লাগিব অ'কে চ' ইয়া উই উইল গেট কাৰেক্ট এনচাৰ বাট চিন্স দিছ চিৰিজ দিছ সিকুৱেন্স ইজ এন এ পি অ'কে এই সিকুৱেন্সটো আমাৰ এ পিত আছে তো তেতিয়া আমি জাষ্ট এটা চিম্পল ফৰ্মুলা ইউজ কৰিম সেইটো হৈছে এ প্লাছ বি আপন 2 ইয়াত এ হৈছে ফাৰ্ষ্ট টাৰ্ম বি হৈছে কি হয় বি হৈছে লাষ্ট টাৰ্ম চ' এ প্লাছ বি বাই 2 কৰিলে আমি যিটো এনচাৰ পাম তো ছেম এনচাৰ উই উইল গেট উইথ দিছ মেথড চ' দিছ উইল বি মোৰ ইজি চ' ফাৰ্ষ্টটো হৈছে 1 বিটো হৈছে 99 যিটো আমাৰ লাষ্ট টাৰ্ম ডিভাইডেড বাই 2 উইল গেট 50 ইজ দ্য কাৰেক্ট এনচাৰ অ'কে এতিয়া আমাৰ এই ফৰ্মুলাটো আমাৰ আহিল কেনেকৈ তো জাষ্ট চিম্পল হয় তো মই তিনিটা নাম্বাৰ ধৰি লওঁ এ কে আৰু বি ইয়াৰ পৰা আমি কি লিখিম আমি যিহেতু এইটো আমাৰ এপিত আছে তো আমি কি লিখিম ইহঁতৰ কমন ডিফাৰেঞ্চটো এটাই হ'ব ইহঁতৰ পৰা কমন ডিফাৰেঞ্চ পাম কে মাইনাছ এ ইহঁতৰ পৰা কমন ডিফাৰেঞ্চ পাম বি মাইনাছ কে যিটো আমাৰ ইকুৱেল হ'ব ছেম কমন ডিফাৰেঞ্চ মিনছ এৰিথমেটিক প্ৰগ্ৰেশ্যন চ' উই উইল গেট কে ইকুৱেল টু এ প্লাছ বি বাই 2 ইয়াত কেটো হৈছে তাৰ মিন অ'কে তো দিছ ইজ ভেৰি চিম্পল মই যদি এটা এক্সাম্পল দিওঁ 2 4 6 ইহঁতৰ মিনটো কি হয় আমি ডিভাইডেড বাই 3 কৰিম আৰু গোটেইকেইটা আমি প্লাছ কৰিম এইটো হৈছে আমাৰ ইউজুৱেল মেথড চ' উই উইল গেট 12 এণ্ড 4 ডেট মিন দ্য মিডল টাৰ্ম ইজ দ্য মিন অ'কে তো আকৌ এই তিনিটা যিহেতু আমাৰ এপিত আছে তো আমি কি লিখিম আমাৰ শ্বৰ্ট নিয়মটো হৈছে ডিভাইডেড বাই 2 আৰু ফাৰ্ষ্ট টাৰ্ম আৰু আমি লাষ্ট টাৰ্ম এড কৰি দিলে আমি ৰিজাল্টটো পাই যাম 8/2 equal to 4 okay I think this is clear so next slide
sum of n-AMs between A and B. So আমি কিছুমান AM বহাম A আৰু B দুটা নাম্বাৰৰ মাজত such that এই আটাইকেইটা নাম্বাৰ আমাৰ কিহত থাকে এপিত থাকে to n such that এইটো আমাৰ এপিত আছে ওকে এটা যদি এপিত থাকে just focus on this b to আমাৰ কিমান নম্বৰ টাৰ্ম হয় ইয়াতে আমাৰ টোটাল n টা আছে including including the first term we have n plus 1 so b2 hobo amar n plus 2 term okay so b kami likhim n plus 2 term ami ki likhim first term plus n minus 1 into d yet n to is n plus 2 minus 1 into d d2 najano yarpor ami d2 uliai loba parim to ami d value to pam b minus a divided by n plus 1 okay আমি d2 পালো তেনেকৈ আমি a1 তো পাব পাৰিম a1 ইকুৱেল টু হ'ব এটা আমাৰ সেকেন্ড টাৰ্ম তো এটা হ'ব a plus d মানে আমি কি পাম a plus d ৰ ভ্যালুটো বহাই দিলো b minus a divided by n plus 1 okay তেনেকৈ আমি a2 পাম a2 কি হ'ব a2 হ'ব a plus 2d যেটো a2 আমাৰ third term 2d মানে তাৰ ভ্যালুটো কি পাম a plus 2 b minus a divided by n plus 1 তেনেকৈ আমি a n পাম a plus n to কি হ'ব a plus n d হ'ব কাৰণ n to হ'ব আমাৰ n plus 1 term তাৰ কাৰণে লিখিম a plus n d equal to a plus n into b minus a divided by n plus 1 okay এতিয়া যদি মই ইহত কেইটাক এড কৰিব লাগে মই কি কৰিম এড কৰাৰ কাৰণে আমি জাস্ট লিখিম a1 plus a2 plus a3 plus up to an ইহত কেইটাক যদি আমি সাম কৰো ইয়াত আমাৰ n টা আছে তো আমি এই কেইটাক আমি সাম কৰিম ইয়াতে a কেইটা আছে এটা দুটা এনেকৈ এনেকৈ যায় n টা আছে তো আমি টোটাল নাম্বাৰ অফ a লিখিম n into a okay প্লাস ইয়াতে আমি এই পাৰ্টটো আমি আটাইকেইটাৰ পৰা কমন আনিব পাৰোঁ b minus a divided by n plus 1 আৰু ইয়াতে হ'ব 1 plus 2 plus up to n okay এইখিনি হ'ব আমাৰ sum of n-AMs between a and b so we will get n-A plus b minus a divided by n plus 1 আৰু ইয়াৰ ৰিজাল্টটো কি হয় 1 ৰ পৰা up to nth তাৰমানলৈকে সামটো হয় n into n plus 1 divided by 2 so this will get cancelled so we are left with ইয়াতে লিখি দিছোঁ n to যদি মই কমন আনো কি পাম a plus b minus a divided by 2 so this will give me n into a plus b if you observe this you will get to know that sum of n-AMs between a and b can be written as directly by using a formula and let me generalize the formula the formula to hobo jodi amak n ta am or sum lage to ami just n likhim amak jeita lage n he mane kimanta n into am so this is the formula okay so ami yar mane ami ki bujha bicharisu jodi amak koy je 2 আৰু 64 ৰ মাজত পাঁচটা কি লাগে আমাক am or sum লাগে পাঁচটা am আমাক sum লাগে আমি কি লিখিম 5 into am তো কি হ'ব ফার্স্ট টার্ম লাস্ট টার্ম এড কৰি ডিভাইডেড বাই 2 2 plus 64 okay so এইটো হ'ব আমাৰ sum of am okay নহলে যদি আমি এইটো ফৰ্মুলা ইউজ নকৰো আমি কেনে কৰিম
আমি এনেকৈ ধৰি ল'ম এটা A1 A2 A3 A4 A5 তেনেকৈ আমি এইকেইটা ওলাই ল'ম আৰু প্লাছ আমি তেনেকৈ এড কৰিম চ' দিছ ইজ এ ভেৰি লং প্ৰচেছ চ' উই উইল ইউজ দিছ ফৰ্মুলা ত' sum of n-AMs between A and B is n into AM of this AP. Okay, so please note it down. Okay, now let's start. Yeah, so let's read it. If even number of AMs are inserted between two numbers whose sum is 13/6. Okay, ইয়াতে কি কৈছে just language to ভালকৈ ধ্যান দি পঢ়া if even number of AMs are inserted যদি n number of আমি ধৰি ললো n so to য'ত n to even হয় n আমি টা আমি AMs ভৰাইছো দুটা নাম্বাৰ let's say a আৰু b ৰ মাজত okay য'ত a আৰু b ৰ সামটো হৈছে 13/6 আমি ধৰি ললো a আৰু b দুটা নাম্বাৰ ইহঁতৰ মাজত আমি টোটাল AM ভৰাইছো n টা let's say A1 A2 এনেকৈ an টা so n to আমাৰ কি হয় even হয় this should be kept on mind okay এতিয়া আহিল আমাৰ কি দিয়া আছে আমাৰ ফাৰ্স্ট কন্ডিশনটো দিয়া আছে a plus b equal to 13/6 yeah কাৰণ কি দিয়া আছে whose sum is 13/6 okay let's read the second line if the sum of this means ইয়াতৰ sum to a means কেটাৰ sum to কি হয় যে a1 plus a2 up to an is কি দিয়া আছে exceeds their number ইয়াতৰ numberৰ কৈ বেছি হয় by unity একত কৈ বেছি okay so আমি ইয়াৰ previous slide কি পঢ়িছো sum of n AMs can be written as by a single formula. The formula is n into যেটা দিয়া আছে n into AM of this AP. AM of this AP hobo a plus b by 2 which will give n plus 1. So let's put the value from first condition a plus b equal to 13/6. So a plus b by 2 equal to hobo 13/6 into 12 equal to n plus 1. Okay. So we have 13n equal to 12n plus 12. So ইয়াৰ পৰা আমি কি পাম n ৰ ভ্যালুটো পাম 12 আমাৰ কি ওলাব দিছিল find the total number of means inserted total number of means হ'ব 12 okay so this question is done so let me tell you a important property of AM so note sum of terms of an AP equidistance from the beginning and from the end is equal to the sum of first and last term. Okay, let me explain this line. Okay. So before this question, মই এইটো বুজাই দিছো কেনেকৈ এইটো মানে এইটো বুজাইছে যে আমাক যদি এটা AP দিয়া থাকে so let me explain this with an example. An example ললো যে এইটো example ললো favorite example 2 4 6 8 10, 12, 14 let's say okay so এই কেইটা আমাৰ কিহত আছে AP ত আছে isn't it yeah definitely এতিয়া এই ইম্পৰ্টেন্ট প্ৰপাৰ্টিটো আমাক কি কৈছে আমি যদি ইহতৰ কি লিও sum of terms of an AP এই AP টো থকা termsৰ sumটো equidistance from the beginning and from the end so equidistance হ'ব লাগিব তো let's say আমি যদি 4 টো লৈ লও for from the beginning আমি ইহতৰ পৰা 12 টো লম from the end ইহত দুটাৰ sumটো কৈছে ইহত দুটাৰ sumটো 4 plus 12 is equal to the sum of the first and last term or sumটোৰ সমান হয় this is a very important property that mean ইয়াতে চাব পৰা যে ফাৰ্স্ট আৰু লাষ্ট টাৰ্মটোৰ যেটো সাম হয় হেতু হয় 16 yeah তো তাৰ পিছত ইকুইডিস্টেন্সত আমি ফাৰ্স্ট from the beginning আৰু from the last আমি দুটা টাৰ্ম লম তো ইয়াতে আমাৰ 4 ললো ইয়াৰ পৰা আমি 12 ললো ইহত দুটাৰ সামেশনটো কি হয় obviously 16 আকৌ এনেকৈ ললো 8 আৰু 8 সামেশনটো 16 ওকে এতিয়া যেটো মিন হয় তাৰ মানে যেটো বাকি ৰল সেইটো হ'ব তাৰ মিন যেটো মানে যদি এটো অকলে বাকি ৰল সেইটো হ'ব তাৰ মিন ওকে
যদি ইয়াতে আৰু এটা থাকিল হয় তো ইহঁত দুটাক আমি সাম কৰি ডিভাইডেড বাই 2 কৰি দিলে হয় সেইটো হ'লে তেতিয়া আমাৰ মিন ওকে এতিয়া আমাৰ সিঙ্গল হ'ল তাৰ কাৰণে আমাৰ মিনটো হ'ব 8 ওকে তো আমি কি ক'ব পাৰোঁ ফাৰ্ষ্ট টাৰ্ম এণ্ড লাষ্ট টাৰ্মটো আমি প্লাছ কৰিলে আমি 16 পালোঁ 16ৰ লগত মিনৰ কি সম্পৰ্ক আছে 16ৰ লগত মিনৰ এইটো সম্পৰ্ক আছে যে ফাৰ্ষ্ট টাৰ্ম আৰু লাষ্ট টাৰ্ম প্লাছ কৰি ডিভাইডেড বাই 2 কৰিলে আমি মিন পাওঁ দ্যাট মিন এইটো যদি আমাৰ এ হয় এইটো যদি আমাৰ বি হয় তো এ প্লাছ বি বাই 2 ইকুৱেল টু মিন হয় ইয়া ইয়াতে মিনটো 8 চ' দ্যাট ইজ হোৱাট ৰিটেন অভাৰ ইয়াৰ ইয়া চ' এইটো আমাৰ ইম্পৰ্টেণ্ট ফৰ্মুলাটোৰ পৰা আমি এইটোৱে জানিব লাগে যে আমি ফাৰ্ষ্ট আৰু লাষ্ট টাৰ্ম আমি যদি লওঁ সিহঁত দুটাক যদি আমি চাম কৰোঁ সেই চামটো ইকুৱেল হ'ব কাৰ আমি যিকোনো দুটা নাম্বাৰ ল'ম যিটো কি হ'ব লাগিব ফ্ৰম দ্য বিগিনিং এণ্ড ফ্ৰম দ্য এণ্ড both should be in equidistance so here দুটাৰ সামটোৰ সমান হ'ব that's it এতিয়া আমি কোৱেশ্চনটো সলভ কৰিম let me erase this part very quickly yeah এতিয়া আহিল আমাৰ এই ইম্পৰ্টেণ্ট কোৱেশ্চনটো yeah so if a1 a2 a3 are in ap such that a1 plus a5 plus a10 plus a15 plus a20 plus a24 is equal to 225 then find out the sum okay this is sigma means instead of writing this like a1 plus a2 plus up to a to the power 24 we can generalize it like in introducing this weird symbol known as sigma we can write it like ai where I goes from 1 to 24 yeah this is okay so we have to find this term this sum basically yeah so how to solve this okay let's observe this what is written over here this is given that a1 is the first term and a24 is the last term by applying this rule or this property we can combine a1 and a4 a24 let's write it within a bracket plus a5 আৰু a25 দুটা equidistance from the beginning a5 to our 5 number position আছে from the last a20 is also in the 5th position so we can combine this two terms also yeah similarly rest of দুটা term আমি যদি add কৰো আমি কি লিখিম a10 plus a15 equal to কিমান দিয়া আছে 225 দিয়া আছে ইয়া এতিয়া আমাৰ হাতত কি আহি পালে সো আমি কি লিখিছো আমি ইহত দুটা আমাৰ ইকুইডিস্টেন্স আছে from the beginning and from the end so ইহত দুটাৰ সামটো ইহত দুটাৰ ইকুৱেল হ'ব মানে এইটো সামৰ ইকুৱেল হ'ব তেনেকৈ এইটোৰ ইকুৱেল হ'ব এইটোৰ ইকুৱেল তো মই কি লিখিম a plus a24 টো এনেকৈ ৰাখিলো আৰু এইটোক মই লিখিম a plus a24 এইটোক মই লিখিম a plus a24 তো আমাৰ হাতত তিনিটা a plus a24 আছে তো 3 into a plus a24 equal to 225 okay so this will give me a1 plus a24 equal to this will be I think 75 yeah so etia ahil amak summation lage yar মানে আমাক এইটো লাগে এইটো আমাৰ কি হয় ইয়াতে আমাৰ আমি সামেশন মানে এইটো যেটো আমাৰ এপিৰ আছে তো এপিৰ আমি কি ফৰ্মুলা ইউজ কৰিম আমি ফাৰ্স্ট টাৰ্ম আৰু লাষ্ট টাৰ্মটো পাই আছো ইয়া তো n/2 a plus l ইয়াতে a টো হ'ব a1 l টো হ'ব a24 n ৰ ভ্যালুটো হ'ব 24 why total number of term আছে 24 so আমি এনেকে sn ৰ ভ্যালুটো পাই যাম মানে ইয়াৰ সিগমাৰ ভ্যালুটো ইয়াৰ ভ্যালুটো পাই যাম 12 into 24/2 will give 12 or a plus a24 will to 75 so here will to 900 so 900 is the final result of this problem okay